Hello, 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 guys. So, how are you? Khobar okolar bhal, moro bhal. Aaj cycle lo ekane vlogging kuriye so. Mane ekta kotha khunilo lo usorte. Moko esu koi bolai. To ekta go vlog mane koi thego. Thumbnail to sai nicho kome baise video to aaj kiro pota bo. To video to ekhalo ke sai theki bo. Ekta goi thaku vlog. To guys, ekta go esu kaho usor lo ke. Train aise manuh feed khun bahut beshi hoise to moi aro usorot jabole chesta kori asu. বহুত ডাঙৰ হয় ভাই তো মটানে মাইকি তেলকে ধৰিব পৰা নাই তো বহুত ডাঙৰ হয় দেখোন উছৰ ৰাইজৰ মানুহবিলাকে মানে বহুত আহিছে দেখা পাইছে না কয় গামোছা দি পেলাই ধূপ চলাই মানে কি সেৱা কৰিছে The forest bibhagor manu itimodhye ahi paise to itia mane ki hati tur jok lobo aro sage agoloke postpotan kora karane sample lobo আমি বাইদ পোস্টমর্টমটো বন্ধ কৰা নাই কথাটো হল যে অকল হাতিটো মৰাটো আজি ডাঙৰ সমস্যাটো হৈছে এটো হৈছে কথা এটো তাৰ লগত আমাৰ সমস্যা আছে গোটেই গাঁওখনৰ হাতিখিনি ইয়াৰ পৰা কেনেকৈ সাইড কৰিব পাৰি কেনেকৈ লৈ যাব পাৰি আজি অটো দিনে কোৱাৰ পিছতো ফৰেষ্ট ডিপাৰ্টমেণ্টে মাত্ৰ ট্ৰেঞ্চৰ পৰা মানুহখিনি আহে তেওঁলোকে আমাৰ লগত ৰাইজৰ লগত থাকি কেনে গুচি যায় কেই মিনিট স্যার হাতিৰ লগত প্ৰবলেমটো আমাৰ হৈ আছে ঠিক আছে স্যার আহক স্যার আহক স্যার আপুনি জানে হাতি কেনে ওলাই আহে জানে আপুনি এটো আমি জানো কিন্তু এটো ব্যৱস্থাটো আমি কেনে কৰিম সোমেন স্যার বলো বিচাৰে ইয়েছে আধা ঘণ্টা ওয়েট কৰক আধা ঘণ্টা আহিব আৰু কামখিনি কৰি থাকিবলৈ দিয়ক ভেটেনৰি না না কৰক আপুনি আজি আমাক জেনেকে কলে কথাটো যে আমি বন্ধ কৰিছো পোষ্টমৰ্টম বন্ধ কৰা নাই বাইদেউ বাইদেউ স্যার আপোনালোক আপুনি কথাটো বেলেগ কোনো কৰে আমি বন্ধ কৰা চলি আছো কষ্ট পাই আছো আৰু লগতে হাতিও ঢুকাই গ'ল মই বুজিছো কষ্ট পাইছে আপোনালকে বুজিছো বাট আপোনালকে কিবা সলিউশন আছে নেকি আপোনালক আপোনালকে কয় হাতি ট্রানকুলাইজ কৰিব লাগে ট্রানকুলাইজ সেটো সলিউশন তো আপুনি এডমিনিস্ট্রেশন বা জুন এক্সপার্টিস আছে তেওঁলোক এরক কৰিব পাৰি নে নোৱাৰে আমাক এই বিষয়ে বহুত বুজাই থৈ গল রাইজৰ লগত মিটিংও কৰিলে ফৰেষ্টে আমি তেনেকে নহয় তেনেকে আমাৰ খিনিও শুনক তেনেকে আমাক কৈ গৈ তেওঁলোকে যিখিনি যিখিনি কাম কৰি দিম বুলি কৈছে একো কৰা নাই দেখা নগ'ল যা হওক কি কি কৰি দিম বুলি কৈছে তেওঁলোকে ষ্ট্ৰিক লাইটৰ ব্যৱস্থা কৰিম বুলি কৈছিল ফেন্সিংৰ ব্যৱস্থা কৰিম বুলি কৈছিল তাৰ পিছত খেতি হোৱাৰ আমাৰ খেতি পুটাৰ আগে আগে তেওঁলোকে ফেন্সিংৰ ব্যৱস্থা কৰিম বুলি কৈছিল যিখিনি হাতী অহা যোৱা কৰা ৰাস্তা আছে যিখিনি আমাৰ পাহাৰৰ ঘৰত যিখিনি মানুহ অহা যোৱা কৰা ৰাস্তাইদি মানে ক্ৰছ কৰে হাতীবিলাক তাত আমাক ষ্ট্ৰিক লাইট দিম বুলি কৈছিল ৰেল লাইনৰ ব্যৱস্থাটো ফেন্সিঙৰ ব্যৱস্থাটো কৰি ল'ব লাগিছিল কাৰণ হাতীখিনি তেওঁ অহা যোৱা কৰে সেইখিনি কাম হোৱা দেখা নগ'ল যা হওক হাতীখিনি তেওঁলোকে যেনেকৈ কিন্তু নি কিনে আমাক যিখিনি ঠাইত হাতী বিচৰণস্থলী আছে তালৈ পঠাব লাগে আমাৰ ৰঙামাটি গাঁৱৰ পৰা অন্তত লৈ যাব লাগে সেইখিনি আমি কৈছিলোঁ তেওঁলোকে ট্ৰেংকুলাইজ কৰে কিবা কৰে নকৰে সেইটো আমাক নালাগে কাৰণ এতিয়া প্ৰত্যেক ঘৰ মানুহৰ ঘৰত যেনেকৈ হাতী যায় মোৰ ঘৰৰ পিছপিনে গৈ থাকে সদায় বাইদেউ মোৰ আপুনি যাই কিনে চাব পাৰে এতিয়াও কলগছ চাৰি পাঁচডাল পেলাই ধৰিছে পৰহিখিনি নাই ঠিক আছে সোলাৰ ফেন্সিঙৰ কথা কৈছে না তাকে তো ঠিক আছে হেতু কৰি আছে কিতিয়া কৰিব বাইদেউ ফান পাব লাগিব 2019 চনৰ পৰা 19 চনৰ ডিসেম্বৰৰ 26 তাৰিখৰ পৰা হাতি ওলাইছে ইয়াতে প্ৰথম হাতি আহিছে 19 চনৰ 26 তাৰিখৰ পৰা
সেই দিনৰ পৰা কৈ কৈ ফৰেষ্ট ডিপাৰ্টমেণ্টক কিন্তু কোনো ফল পোৱা নগল। সেইকাৰণে কৈছো তেওঁলোকে ফটকা কেইটা লৈ আহি দুটা দুই চাৰিটা মাৰিব গুচি যাব, এই টলি নব। তেওঁলোকত কৈ আমাৰ বেছি গৈছে খৰচ। ছোলাৰ ফেঞ্চিঙৰ কথাটো আপুনি কৈ আছে, এটা মই কৈ আছো ছোলাৰ ফেঞ্চিঙ আপোনালোকে কৈছে এইটো গোটেই এৰিয়াত মই কোনখিনি ছোলাৰ ফেঞ্চিং চাওঁ বাইদেউ, আপুনিতো বঢ়িয়াকে কৈ গৈছিল না, আজি ৰাইজৰ আগত কৈছো চাব আপোনালোকে, মই বেয়া ভাগত বাইদেউক কোৱা নাই, বাইদেউ কিন্তু ধুনীয়াকে কৈছিল আমাক। মই মোৰ কথাটো শুনি লওক, আপোনালোকক যেতিয়া আমি মিটিং কৰিলোঁ এণ্টি ডিপ্ৰেশ্যন স্কোৱাডো, যিবিলাক আমি সৰু সৰু কমিটি গঠন কৰিলোঁ আপোনাৰ লগত লৈ, তাৰপিছত আমি গোটেই এৰিয়াটো ছাৰ্ভে কৰিলোঁ কোনখিনি জেগাত দিম, তাৰপিছত বটিয়াপাৰা গোটেই মানুহক ঘৰে ঘৰে সুধিলোঁ, এটা মানুহে অলপ মাটি নিদিয়ে, যে আমি কৈছোঁ যে এইটো মেমে কৈছিলে যে এসপ্তাহত ফেঞ্চিং দিম, এক কিলোমিটাৰ ৰাস্তা দিব লাগিব, দিব লাগিব ক'ত, সেইটোৱেইতো আপুনি আমাৰ ডিচিশ্যনটো এনেকুৱা হওক যে আমি ছোলাৰ ফেঞ্চিঙো হ'ব নালাগে বাইদেউ, বা একো নহয় ছোলাৰ ফেঞ্চিঙৰ ছাকচেছ নহ'ব, এটা পৰীক্ষামূলক হ'ব। এতিয়া ধান কাটিলে পথাৰবোৰ ফ্ৰী হৈ গ'ল, এতিয়া ড্ৰাই হৈছে, গতিকে এতিয়া আমি গোটেই মানুহে অকল আমি আমাৰ লোহাগাঁও ৰেঞ্জৰ পৰা মিউজিয়া ৰেঞ্জ পাৰ কৰি দিলোঁ তেনেকৈ নহয়, আমি ইয়াক যদি আপোনালোক আৰু ৰাইজে কপাৰেট কৰি একেলগে আমি ৰাণী পাহাৰত উঠাই দিওঁ, তেনেকুৱা এটা ব্যৱস্থা কৰোঁ, তেনেকুৱা এটা ডেট লওক, আপুনি মিটিং এখন আহ্বান কৰক, আৰু আমি ৰঙামাটি ৰাইজৰ মই প্ৰেচিডেণ্ট আৰু মই মিটিংখনত সহযোগ কৰিম, আমি একেলগে অৰ্গেনাইজ কৰি আমাৰ আগতে এটা হাতী আছিলে, এটাই উপদ্ৰৱ চলাই আমি ল'ব নোৱাৰা অৱস্থা, এতিয়া পাঁচটা ছটা সাতটালৈকে হৈ গৈছে, গতিকে এতিয়া হাতী পাহাৰলৈকে পঠিয়াব লাগে, য'ত মানে হাতী তেনেকুৱা এটা প্ৰগ্ৰেম এটা লওক, মই এইটো ৰিকুৱেষ্ট আপোনাৰ। তো গাইজ, এতিয়া মই দেখুৱালোঁ হাতীটো, এইটো লোকেশ্যনটো হৈছে আপোনালোকৰ মিৰ্জা ষ্টেচনৰ, মিৰ্জা ষ্টেচনটো এইটো ফালে আছে, তো মিৰ্জা ষ্টেচনৰ ওচৰতে হয়, তো মানুহ বহুত হৈছে চাবৰ কাৰণে, তো বেয়া লাগিল চাই কেনে, বাকী আৰু চাই থাকক। ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহ আহিছে, তো মানে পষ্টমৰ্টেমৰ কাৰণে চেম্পল লৈ যাব, তো সেইটো কৰি আছে এতিয়া, তো ওচৰত মানে বহুত বেছি মানে কি ভিৰ বহুত বেছি হৈছে, তো এতিয়া অলপ ছাইডৰ ফালে আহিলোঁ, তো এতিয়া পষ্টমৰ্টেম কৰিব, তাৰপিছত ওচৰতে মানে লৈ যায় নে কি এতিয়ালৈকে সঠিক হোৱা নাই, মানে ইয়াৰে যিখিনি লোকেল মানুহ এইখিনি মানে কৰিব দিয়া নাই ভালদৰে, কাৰণ যিহেতু ইহঁতে কোৱা মতে মানে ইমান দিনৰ পৰা হাতী ইয়াতে প্ৰব্লেম কৰি আছে, কিন্তু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰা একো মানে তেনেকুৱা প্ৰটেকশ্যন একো দিয়া নাই বা একো সেনেকুৱা সহায় কৰা নাই, তো তাৰ কাৰণে ষ্টাৰ্টিঙতেতো মানে কৰিব দিয়া নাছিলে পষ্টমৰ্টেম, তো তাৰপিছত বহুত বুজাৰ পিছত দিলে কৰিব, তো এতিয়া দেখোঁ কি বা কৰে আৰু। দেখুৱাইছোঁ মই মানে কোনখিনি জেগাত এক্সিডেণ্টটো মেইনলি হৈছে মানে কি, তো পূৰা পষ্ট এটা আছে, পষ্টটো পূৰা বেন হৈ গৈছে, মই দেখুৱাই আছোঁ। ইফালে চাওক, এইটো পষ্টটো মই ওচৰত যাই আছোঁ, এইটোৱে পষ্টটো মানে এইটোত খুন্দা মাৰিছে, এইটোত খুন্দা মাৰি পেলাই পূৰা তলত পৰি গৈছে, পষ্টটো মানে পূৰা বেন হৈ গৈছে একেবাৰে, ইমান ডাঙৰ পষ্ট লোহাৰ পূৰা এইটো পষ্টটোৱে বেন হৈ গৈছে। গাইজ, এতিয়া ঘৰত আহিলোঁ, বাকী দেখা পালে মানে কি হাতীটো বহুত বেয়াকৈ মানে কি খুন্দাটো মাৰিছে, মানে ইমান ডাঙৰ হাতীটো মানে খুন্দা মাৰিছে ন, ট্ৰেইনটো কিন্তু ট্ৰেকৰ পৰা নামি যোৱা নাই, হাতীটো ইমান দূৰত দলিয়াই পেলাই দিছে, যিটো পষ্ট আছিলে পষ্টটোতো পূৰা বেন হৈ গৈছে, মানুহ বহুত বেছি ভিৰ হৈছে, বাকী লোকেশ্যনটো মই কৈয়ে দিলোঁ, মানে মিৰ্জা যিটো কামৰূপ ডিষ্ট্ৰিক্ট মিৰ্জা ষ্টেচন হয়, ষ্টেচনৰ জাষ্ট অকণমান আগত হয়, তো এতিয়া কিবা কৰিব সঠিককৈ ঠিক হোৱা, টাইমো বহুত লাগিব যিহেতু বহুত ডাঙৰ হয় প্ৰকাণ্ড, আৰু মতা হাতী আছিলে একচুৱেলি, এইটো ষ্টাৰ্টিং গম পোৱা নাছিলোঁ, পিছত মানে গম পালোঁ যে মতা হাতী আছিলে, তো ঠিক আছে, লগ পাম নেক্সট ভিডিঅ'ত, তেতিয়ালৈকে বাই বাই।